বিভিন্ন সামাজিক মাধ্যমত বিভিন্ন কথা ওলাই আছে। আপোনালোকে যেহেতু আন্দোলন কৰিছিল, পৰৱৰ্তী সময়ত আপোনালোকে স্থগিত ৰাখিব লগা হল, আৰু কেনেধৰণৰ প্ৰকৃতাৰ্থত ঘটনাটো কেনেধৰণৰ হৈ গৈছে, এতিয়া ছ'চিয়েল মিডিয়াত বিভিন্ন ধৰণৰ কথা বতৰাবোৰ এতিয়া চৰ্চা লৈ আহিছে, বিভিন্ন অভিযোগ প্ৰতি অভিযোগ হৈছে, কি ক'ব এইটো? হয়, ঘটনাবিলাক প্ৰত্যক্ষ কৰা হৈছে। সকলোৱে জানে যে অসম মৰাণসভাই প্ৰাঞ্জল মৰাণৰ নিখোজৰ বিষয়টোক পোন প্ৰথমবাৰৰ বাবে আন্দোলন এটা হাতত লৈছিলে, কিয়নো আমাৰ নিজৰ জনগোষ্ঠীয় এজন যুৱক মানে কিবা কৰ্মৰ সূত্ৰে লিডু কয়লাখনিত নিখোজ হ'ল। তাত আমাৰ এটা চেণ্টিমেণ্ট আছে যে নিজৰ মানুহ এজনে কেনেকুৱা এটা অৱস্থাত গৈ নিজৰ জনগোষ্ঠীয় সংগঠনৰ মানুহ এজনে তাত নিখোজ হ'বলগীয়া হ'ল। গোটেই আমি ঘৰৰ লগত আলোচনা কৰি, গাঁৱৰ লগতো আলোচনা কৰি আন্দোলনটো কৰিলোঁ। এই আন্দোলনটো কৰাৰ লগে লগে প্ৰশাসনে সেহেঁতি কেছখন দিয়াৰ পাছত কোনো মানে পৰিয়ালে দোষী ব্যক্তিক, এজাহাৰত উল্লেখ কৰা ব্যক্তিক কোনো ধৰণৰ মানে আটক কৰাৰ ব্যৱস্থা হাতত লোৱা নাছিল। আমি মাঘেইটালৈ গৈ পুলিচ প্ৰশাসনৰ লগতো আলোচনা, চিভিল প্ৰশাসনৰ লগতো আলোচনা কৰিলোঁ। তাত প্ৰত্যক্ষ জেগা প্ৰত্যক্ষ কৈছোঁ যে তেখেতে নিখোজ হোৱা জেগাখিনি আৰু প্ৰশাসনে যিটো ল'ব লাগে মৃতদেহ উদ্ধাৰৰ কাৰণে, যিটো চালুকীয়া অৱস্থাত দেখিলোঁ সেইটো মানি ল'ব নোৱাৰি আমি আন্দোলনটো 17 জানুৱাৰীত মই পাহৰিছোঁ, 17 ফেব্ৰুৱাৰীত আৰম্ভ কৰিছিলোঁ আৰু 3 দিন চলিলে। 3 দিন চলাৰ পাছত জিলা উপায়ুক্ত মহোদয়ৰ পৰা এখন পত্ৰ আহিলে ৰাতিপুৱা 10:30 বজাত। আমি সেই সূত্ৰে আলোচনাত বহিলোঁ, প্ৰাঞ্জল মৰাণৰ পৰিয়ালো আলোচনাত বহিলে আৰু জিলা উপায়ুক্তই যিখিনি কথা ক'লে সেইখিনিত আমিও অসন্তুষ্টি প্ৰকাশ কৰিলোঁ আৰু পৰিয়ালৰ ফালৰ পৰা অসন্তুষ্টি প্ৰকাশ কৰিছে। তাৰ পৰৱৰ্তী পৰ্যায়ত যেতিয়া আমি আলোচনা কৰি গোটেই মৰাণ ছাত্ৰসন্থা মৰাণ সভাই উদ্যোগ লৈছিলোঁ, আমাৰ কাৰ্যালয়ত যেতিয়া গোটেইখিনি আলোচনা কৰিয়ে আমি স্থগিত কৰিছিলোঁ। স্থগিত কৰাৰ পাছৰ পৰাই মানে বিভিন্ন প্ৰতিক্ৰিয়া আহিছে, তাৰ পৰা প্ৰতিক্ৰিয়াবিলাক হৈ আছে, কিন্তু আমি আজিলৈকে হতাশ হোৱা নাই যে ধাৰাবাহিকভাৱে আমি বহুতখিনি কাম কৰিলোঁ। অফিচিয়েলি জিলা উপায়ুক্তকো বিভিন্ন বিভাগলৈ চিঠি পত্ৰও দিছোঁ, আৰক্ষী প্ৰশাসনলৈও দিছিলোঁ, আৰক্ষী প্ৰশাসনৰ লগত আলোচনাও কৰিছোঁ, তাৰ পৰৱৰ্তী লিডু থানা অ'চিৰ লগতো আলোচনা কৰিছোঁ। কিন্তু লিডু থানা অ'চিয়ে 10 জনকে ব্যক্তি আটক কৰিলোঁ বুলি ক'লে, আমি বাৰম্বাৰ অনুৰোধ জনায়ো তেখেতলোকৰ নামসকল উল্লেখ কৰাব নোৱাৰিলোঁ, ৰাজহুৱা নকৰিলে। এইখিনি ক্ষেত্ৰত আমাৰ পুলিচ প্ৰশাসনৰ ওপৰত শেহতীয়াকৈ সন্দেহ ৰৈ গ'ল। পৰিয়ালে যিটো সন্দেহ কৰিছে, উৰ্বশীয়ে যিখিনি সঁচাকৈ গুৱাহাটীলৈকে দৌৰিছে, এই কথাখিনি সঁচা, তেখেতে দৌৰিব লাগিব, এইটো কথা স্পষ্ট। আৰু এটা প্ৰশ্ন আপোনাক সুধিব বিচাৰিছোঁ, কিয়নো উৰ্বশীয়ে সংবাদ মাধ্যমৰ আগত এটা কথা কৈছে যে ৰাজীৱ বৰাই যে মোক বিভিন্ন সময়ত অকলে লগ কৰিবৰ কাৰণে বিচাৰি আছিল বা বিচাৰিছে বুলি এটা কথা সংবাদ মাধ্যমৰ আগত কৈছে, কি ক'ব এইটো ক্ষেত্ৰত? আপুনি তেনেধৰণে মাতিছিল নে, আপুনি লগ কৰিব বিচাৰিছিল নে, কি ক'ব? স্পষ্ট কথা, মইতো যিটো সংগঠনে প্ৰতিবাদ কৰিছোঁ তাৰ মুৰব্বী, মই অসম মৰাণসভাৰ সভাপতি, চবৰ লগত কথা পাতিব লাগিব, মই চবৰ লগত কথা পাতিম। উৰ্বশীৰ ঘৰতো গৈ কথা পাতিছোঁ, তেখেতে মোক ফোনো কৰিছে আৰু মিডিয়াত কি ক'ব লাগে সেইটো কৈছিলে, মই সঁচা কথাখিনি কৈ দে বুলি তেওঁলোকে মত বিনিময় কৰা হৈছে। তেখেতলোক মই যিদিনাখনি এদিন ৰাতি মাতিছে বুলি কৈছে, এইটো গোকাত মিছা, মত বিনিময় তেখেতৰ লগত হৈছে, পৰিয়ালৰ লগতো হৈছে, একদম স্পষ্ট কথা, ঘৰলৈও গৈছোঁ। আৰু মানুহে এইটো মানে কি হ'লে নিগেটিভ লাইনত মই কোনো মতা নাই, কিবা বেয়া উদ্দেশ্য লৈ মতা নাই, এইটো মই তেখেতলোকৰ মত বিনিময় কৰিছিলোঁ। যেতিয়া লিডু থানাত গৈছোঁ, লিডু থানাই যিখিনি কথা কৈছে আৰু যিটো জেগা পৰিদৰ্শন কৰিছোঁ আৰু উৰ্বশীয় যিখিনি চিন্তাধাৰা, যিকেইটা কমল চাই, ৰাজা চাই, বি গণেশৰ কথা উল্লেখ কৰিছে, যে সেই কথাখিনিৰ লগত এটা মানে সামঞ্জস্য এটা মিলাবৰ কাৰণে সঁচাকৈ এই গাঁতটোত হয় না নহয়, আমাৰো যিটো জেগাত সন্দেহ কৰিছিলে তাক কোনটো জেগাত কৈছিলে উৰ্বশীৰ পৰা জানিবৰ কাৰণে এইখিনি মই তেখেতলোকক বিচৰা মই কথা বাৰ্তাটো হয়। কিন্তু মই বেয়া উদ্দেশ্যত কোনো কিন্তু মতা নাই, তেখেতলোকৰ লগত কথা পাতিছোঁ, মই বেলেগ জেগাত ক'লো মতা নাই, এই কথাটো স্পষ্ট, মানে কথা পতা হৈছিল, বহুত হৈছে, এইটো কথা মিছা কথা নকওঁ, এইটো পৰিয়ালৰ দেউতাকৰ লগত হৈছে, ভায়েকহঁতৰ লগত হৈছে আৰু উৰ্বশীৰ লগত। মই ধৰ্ম হুঁচৰিলে যোৱা সবা মানে আধ্যাত্মিকতাৰ বিষয়ে শপত খোৱা, এই কথাটো হৈছে কি, মই ভাবোঁ তাত এটা আমি প্ৰস্তাৱ কৰিছিলোঁ যে আমি সভাপতি হিচাপে কৈছোঁ, সভাপতি দেখছ পায় সন্দেহ যদি হৈছে
গোটেই প্ৰক্ৰিয়াটো তদন্ত কমিটিখন বনাই দিওঁ আজি বুলি তাত সিদ্ধান্ত লৈছিলোঁ। তদন্ত কমিটিত বনাবলৈ মানে তদন্ত কৰিবৰ কাৰণে সেই যিকেইজন খুব কম মানুহ আছে, ব্যক্তি আছে, সেই ব্যক্তিকেইজনে বিশ্বাস নকৰে যে তদন্ত কমিটিক বনাবলৈ তেখেতলোকে আগ্ৰহী নহয়। তেখেতলোকৰ উদ্দেশ্যটো ধৰ্ম হুঁচৰি বা গোঁসাই ঘৰত শপত খাব লাগে। ধন্যবাদ জনাইছোঁ। এই আছিল অসম মৰাণসভাৰ সভাপতি ৰাজীৱ বৰাই, খুব সুন্দৰভাৱে বক্তব্যখিনি আগবঢ়ালে। কিয়নো সমগ্ৰ বিষয়টো, প্ৰাঞ্জল মৰাণৰ বিষয়টো, বিভিন্ন ধৰণৰ কথাবোৰ ওলাই আছে বা বিভিন্ন ধৰণৰ কথা বতৰাবোৰ ছ'চিয়েল মিডিয়াত প্ৰতিক্ৰিয়া সৃষ্টি হৈ আছে। আজি কিন্তু অসম মৰাণসভাৰ সভাপতি ৰাজীৱ বৰাই খুব সুন্দৰভাৱে তেখেতৰ বক্তব্য আগবঢ়ালে।